everyone, নমস্কাৰ সকলোকে। সো মই আজি আহিছো এখন নতুন ভিডিঅ' লৈ। এইটো ভিডিঅ'ত মই মোৰ শিপৰ যি কিচেন আছে য'ত আমাৰ খানা টানা বনোৱা হয়, কেনেকুৱা কি ষ্ট'ৰ থাকে সেইবোৰ মই আপোনালোক দেখুৱাম। সো তেতিয়াহ'লে বেছি দেৰি নকৰি বলক যাওঁ ভিডিঅ'টো চাবলৈ। তাৰ আগতে মই আপোনাক ধুনীয়া ভিউ এটা দেখাওঁ। এইটো চাওক, আমি বৰ্তমান চাইনাৰ পৰা অষ্ট্ৰেলিয়া গৈ আছোঁ। বলক আমি যাওঁ তলত এই ডেকত, য'ত আমাৰ গেলি আছে, আমাৰ কিচেন এৰিয়া যোনটো তাতে। আজি ছানডে হয়, চ' আজি কুকে বাৰ্গাৰ চাগে বনাই আছে, প্ৰিপেয়াৰ কৰি আছে চবৰ কাৰণে। চ' বলক আপোনালোক দেখুৱাম গোটেইখিনি বস্তু আমাৰ শ্বিপৰ ভিতৰত কেনেকৈ। সো এইটো হ'ল আমাৰ মেছৰুম, আৰু এতিয়া আমাৰ ডিনাৰ টাইম হৈছে, সন্ধিয়া 5টা বা 4:30 বাজিছে। ৱাও, এইটো চাওক, এইটো মোৰ জেগা হয়, মই ইয়াতে বহোঁ আৰু খানা খাবলৈ। ইয়াতে আজি লাড্ডু বনাইছে, কিবা পাফ বনাইছে। চ' এইটো মানে চুইট ডিছ হয় আৰু বাকী ইয়াতে চবৰ কাৰণে প্ৰিপেয়াৰ কৰি থোৱা আছে। আৰু ভিতৰত আপোনালোকৰ খানা ৰেডি কৰি আছে, বাৰ্গাৰ ৰেডি কৰি আছে। বলক আমি যাওঁ। হেল্ল' কুকি। হেল্ল', এইটো হ'ল আমাৰ কুকি, আৰু তেওঁ আজি আমাৰ কাৰণে বাৰ্গাৰ ৰেডি কৰিছে। এইটো হ'ল আমাৰ গেলি। এই যে আজিৰ বাৰ্গাৰ, ফ্ৰাইজ আৰু বনাই আছে লাহে লাহে। এইটো হ'ল গেলি। আৰু চ' এইটো আপোনালোক এটা বস্তু এটা দেখাই আছোঁ। এইটো হ'ল হাইড্ৰপ'ড ছিষ্টেম। আমাৰ মানে শ্বিপত এইটো মানে আছে, এইটো ছিষ্টেম আছে। ইয়াতে মানে আমি মানে উইদাউট এনি লেণ্ড, উইদাউট এনি চইল, মানে আমি এইটো ছিষ্টেমত মানে ইয়াতে প্লেণ্টছ লগোৱা হয় আৰু মানে, বুজিছে। চ' এতিয়া জাষ্ট পুলি লগাইছে এসপ্তাহ আগতে। পুলিখিনি লাহে লাহে ডাঙৰ হৈ আছে। ইয়াতে একো মাটি নাই, একো নাই, অকল স্পঞ্জৰ ভিতৰত পুলিবোৰ সোমাই কিবা ৱাটাৰ চাৰ্কুলেশ্যন কৰি লাইটৰ UV ৰেজ দি মেলি এইটো হাইড্ৰপ'ড ছিষ্টেম বনোৱা আছে। মই আপোনালোক লৈ গৈ আছোঁ তলত আমাৰ শ্বিপৰ যি ষ্ট'ৰ আছে, য'ত মিট ৰুম, ফিছ ৰুম, য'ত মাংস, মাছ, যিমান যি বস্তু, ড্ৰাই ষ্ট'ৰ, যিমান যি চাউল দালি যিমান যি ৰখা হয়, সেইটো আপোনালোক দেখুৱাম। সেইটো চেম্বাৰ, সেইটো ষ্ট'ৰ ৰুম দেখুৱাম। তেতিয়াহ'লে বলক যাওঁ। এইটো চাওক, এইটো হ'ল আমাৰ ষ্ট'ৰ। এইটো হ'ল ড্ৰাই ষ্ট'ৰ। ইয়াতে যিমান ড্ৰাই প্ৰডাক্টছ আছে, নে কফি, হানি, অইল, যিমান যি বস্তু চব ইয়াতে ৰখা হয়, মানে ইয়াতে ষ্ট'ৰ কৰা হয় শ্বিপৰ। চ' প্ৰথমত এইটো আপোনাক দেখুৱাওঁ। এইটো হ'ল ৰেফ্ৰিজাৰেশ্যন ছিষ্টেম, আৰু এইটো হ'ল ৰেফ্ৰিজাৰেশ্যনৰ কোনটো ৰুমত কিমান ডিগ্ৰী টেম্পাৰেচাৰ মানে আমি মানে মেইনটেইন কৰিছে আৰু। চ' ফিছ ৰুম, মিট ৰুম, ভেজিটেবল ৰুম, লবি, এইটোত মানে আপোনাৰ যোনবোৰ মানে কিমান টেম্পাৰেচাৰত মানে বস্তুখিনি ৰখা হয়, তো সেইটো মানে আমি মেইনটেইন কৰোঁ আৰু। চ' এইটো হ'ল প্ৰভিজন চেম্বাৰ, যোনটো ৰেফ্ৰিজাৰেশ্যন প্ৰভিজন বুলি কয় আৰু। চ' বলক, এইটো বহুত ঠাণ্ডা জেগা হয়, বহুতে বেছি ঠাণ্ডা। চ' প্ৰথমত আহিছোঁ আমি মিট ৰুমত। ইয়াতে যিমান যি মাংস চব ৰখা হয়, চাওক, বহুত ঠাণ্ডা। তাৰপিছত নেক্সট হ'ল ফিছ ৰুম। ফিছ ৰুমত এই চব মাছ, যোনবোৰ মাছ টাছ যিমান
সেইবোৰ ৰখা হয়, মাছ চি ফুড যিমান চি ফুড জাতীয় বস্তু আছে সেইবোৰ ৰখা হয়। আৰু এইটো হ'ল ভেজিটেবল ৰুম। ভেজিটেবল ৰুমত যিমান যি চব্জি শাক পাচলি চব ইয়াতে, আলু পিঁয়াজ ফ্ৰুটছ, ইয়াতে ফ্ৰুটছো ৰখা হয়, গাজৰ যিমান যি আছে মানে যিমান যি শ্বিপত আহে অৰ্ডাৰ কৰে কুকে। চ' চীজ, সেইটো ইয়াতে চব চীজ পনীৰ ঢেৰ কিবা কিবি ৰাখি থোৱা আছে। চ' সেয়াই আৰু বাকী ইয়াতে আপোনাৰ ফ্ৰুট জুচ, বিভিন্ন ৰকমৰ ফ্ৰুট জুচ যোনবোৰ আহিছে শ্বিপত সেইবোৰ ষ্ট'ৰ কৰি এইবোৰ চব দিন এভৰি উইক দিয়ে আৰু খানাৰ লগত চবকে। চ' সেয়াই, তো এইটো হ'ল আমাৰ ষ্ট'ৰ। তো আই হোপ আপোনালোক চবকে চাই ভাল লাগিছে মোৰ এই ভিডিঅ'টো। আমাৰ যোনটো শ্বিপৰ যে যিমান খানা পিনাৰ যিমান যি মানে সেইটো ডিপাৰ্টমেণ্ট আছে, কুক ডিপাৰ্টমেণ্ট আপোনালোক দেখুৱালোঁ। চ' আগলৈও তেনেকৈ ভিডিঅ' বনাই থাকিম, চাই থাকিব। বহুত বহুত ধন্যবাদ, থেংক ইউ ভেৰি মাছ, চি ইউ।